Hello guys, welcome back to my YouTube channel. Hakor hakolre bhale. Bahut din ekko karan chilo. Aji bhabisu vlog ra koru. Tende bolok video sao. Etia first to ami jabo lagibo tel dipu karon tel ekebare nai. Tende bolok. Na tel bhorai lolo. 50 taka bhaisu beshi bhoba nai, poisa pati nai. তেল ভরাই ললো এতিয়া উলাই আইছো এয়া পালোহি লিসুবাড়ি সারিয়ালি এতিয়া সারিয়ালি পা আমি যাব লাগিব পুনে পুনে গাড়ি মটর জিমান চলা নাই যেতু দেওবাৰ তথাপিও আছে তাতে আকো জিতু গৰম দিছে মানু উলাই বুলকে ভয় এতিয়া পালোহি লিসুবাড়ি আমি শুই মাছ বজাৰ দেখিছা নহয় এতিয়া আমি যাব লাগিব ডনবক্স এয়া আপোনালোকে দেখিছা ডনবক্সখনৰ রাইট সাইডে হোমা যাব লাগিব বলক এয়া যোৰহাট সদৰ স্থিত কাৰ্মেল স্কুল যোৰহাটৰ সেৱন এতিয়া আমি এইপিনে সোমাই দিম কাৰণ ৰূপনগৰ বুলি কয় বা এইপিনে এইপিনে পৰিলে হ'ল ৰূপনগৰ এইপিনে দেখুৱাই দিব এনে বলক গৰম লগাৰ কাৰণে অকণমান ধুনীয়া ঠা এটাত অকণমান ৰৈ দিছোঁ যিহেতু বৰ গৰম লাগিছে সেই ঘৰটোতে অকণমান দেৰি ৰৈ লওঁ কথা পাতি আছোঁ আপোনালোকৰ লগত এয়া আহি গ'লোঁ এতিয়া ঘৰটোৰ ভিতৰলৈ থাম্বনেলটো দেখি গমেই পাইছে চাগে ক'লে যাম আজি আমি যাম চিনামত থকা মণিৰাম দেৱানৰ সমাধি ক্ষেত্ৰলৈ সেইটো আপোনালোকক দেখুৱাম এতিয়া য'ত আছোঁ তাৰ এটা ধুনীয়া পৰিৱেশ আপোনালোকক দেখুৱাই লওঁ চাই লওক চাই লওক ইমান ধুনীয়া হয়তো বহুতো অহা নাই আহিব ইয়ালৈ একদম ধুনীয়া এটা পৰিৱেশ একদম শান্তিময় পৰিৱেশ দৃশ্যটো কেনেকুৱা লাগিলে কমেণ্টত ক'ব এতিয়া অলপমান দেৰি ৰৈ ল'লোঁ যাওঁ এতিয়া বোলক জ্বলাই আহিছিলোঁ তালৈকে যাওঁ বোলক কেনেকৈ মাজতে কথা এটা কৈ দিছোঁ যিহেতু বৰ্তমান পৰিস্থিতি ভাল নহয় যিহেতু কৰোণা মহামাৰীয়ে আটাইবোৰ শেষ কৰি পেলাইছে সেয়েহে ক'ৰবালৈ ওলাই আহিলে মাস্কখন পিন্ধিবলৈ নাপাহৰিব আৰু হাত দুখন সঘনাই চেনিটাইজ কৰি থাকিব আৰু বেছি দূৰ নাই পালোহি আৰু অকণমান আছে পালোহি আৰু এই সমাধি ক্ষেত্ৰখনৰ আগপিনে আছে এইটো চাহ ফেক্টৰী এয়া পাই গ'লোঁ হৈ এতিয়া এয়া অকণমান আগত আছে খোজকাঢ়ি যাব লাগিব এইখন এয়া চাওক চাৰিওপিনে কি ধুনীয়াকৈ চাহপাত ৰুই থোৱা আছে এই টি ফেক্টৰীটো এইটো ইয়াৰ পিছফালে আছে মণিৰাম দেৱানৰ সমাধি ক্ষেত্ৰটো ব'লক আগলৈ যাওঁ আৰু
এয়া অবশেষত পালোগৈ আৰু বলক তেন্তে ভিতৰলৈ যাওঁ। মোৰ পাছফালে দেখিছে এয়া যলে আহিম বুলি কৈছিলোঁ মণিৰাম দেৱানৰ সমাধি ক্ষেত্ৰ, যি হৈছে অসমৰ প্ৰথম চাহ খেতিয়ক উদ্যোগী তথা স্বাধীনতা সংগ্ৰামী। এয়া দেখিছে আপোনালোকে, এয়া দেখিছে মণিৰাম দেৱানৰ সমাধি ক্ষেত্ৰ। ধুনীয়াকৈ লিখি থোৱা আছে সমাধি ক্ষেত্ৰ মণিৰাম দেৱান, জন্ম 17/4/1806 আৰু মৃত্যু 26/2/1858। অসমৰ প্ৰথম চাহ খেতিয়ক উদ্যোগী তথা স্বাধীনতা সংগ্ৰামী শ্বহীদ মণিৰাম দেৱানৰ সমাধি। আৰু এইপিনে চাওক, তলত লিখা আছে ইয়াৰ সৌজন্যত অসম চেম্বাৰ অফ কমাৰ্চ যোৰহাট। বহুতে চাগে গম নাপায় ক'ত এইটো ক'ত আছে, তেন্তে মই কৰিছোঁ, এয়া আছে যোৰহাট চিনামৰাত অৱস্থিত। এইটো যোৰহাট চিনামৰাৰ ৰূপনগৰত সোমাই আহিলে অকণমান আগলৈ আহি আপোনালোকে এইটো পাব। তেন্তে যদি দেখা নাই, একদম চাবলগীয়া বস্তু এটা। আৰু ইয়াৰ চাৰিওপিনৰ পৰিৱেশটো দেখুৱাম আপোনালোকক, একদম ধুনীয়া এটা পৰিৱেশ। তেন্তে চাওক চাৰিওফালৰ পৰিৱেশটো আপোনালোকক দেখুৱাই দিছোঁ। ইয়াৰ বাহিৰভাগৰ পৰিৱেশ দেখুৱাইছোঁ আপোনালোকক, চাই লওক। চাৰিওপিনে অকল সেউজীয়া বাগান আৰু বাগান, চাৰিওপিনে অকল বাগানে দেখিব আপোনালোকে। ইয়ালৈ আহিলে আহিব, বৰ ধুনীয়া এখন ঠাই। আজিলৈ ইমানেই বনালোঁ সৰু ব্লগ, কিন্তু বহুত জানিবলগীয়া কথা এইটো মণিৰাম দেৱান, কিয়নো আমাৰ অসমৰ এজন বিখ্যাত ক'ব লাগিব, কিয়নো তেওঁ অসমৰ প্ৰথম চাহ খেতিয়ক আছিল। সেয়েহে আপোনালোকক দেখুৱালোঁ আজি। আজিলৈ ইমানটা সামৰণি মাৰিছোঁ। যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু লগতে যদি আপুনি আমাৰ চেনেললৈ নতুন আহিছে, তেন্তে ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো দবাই দিব। ধন্যবাদ।